আৰু স্বাগতম জনাইছো আপোনালোকক মোৰ YouTube চেনেলটোলৈ। আজিৰ ভিডিঅ'ত লৈ আহিছো মই আপোনালোকৰ কাৰণে এটা নতুন ডিজাইন। এই ডিজাইনটো বিশেষভাৱে বিগিনাৰসকলৰ কাৰণে, যিসকলে সিলাই কৰে বা সিলাই কৰিব জানে তেওঁলোকৰ কাৰণেটো এই ডিজাইনটো একেবাৰে সাধাৰণ, কিন্তু যিসকলে প্ৰথম সিলাই কৰিবলৈ আৰম্ভ কৰিছে তেওঁলোকেও এই সহজ সিলাইটো দি ধুনীয়া এনেকুৱা ধৰণৰ ডিজাইন প্ৰস্তুত কৰি নিজৰ মন পছন্দৰ কাপোৰযোৰ তৈয়াৰ কৰি ল'ব পাৰিব। এই সিলাইটো হয় কাঠা সিলাই দি মই কৰিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু চাই শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ ডিজাইনটো কেনে লাগিল। আৰু যদি ভাল লাগে তেন্তে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু যদি মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো প্ৰেছ কৰি অল কৰিবলৈ নাপাহৰিব, যাতে মোৰ আহিব লগা ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে সময়মতে পাই থাকে। তেন্তে আহক আজিৰ ভিডিঅ'টো চাওঁ।